একত্রিশ জানুয়ারির পিছত বারো ফেব্রুয়ারিত অর্থাৎ আজি পুনের যোহাত সদর থানার হাজির হলি এপিসিসির সভাপতি ভূপেন বরা। ইয়ার পাছতে তদন্তকারী বিষয় কাষৰ পৰা বাহিৰলৈ ওলাই অহাৰ পিছত ভূপেন বৰাই অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াক আক্রমণৰ লক্ষ্য কৰি লয়। সংবাদ মাধ্যমৰ আগত খুব প্রকাশ কৰে যে এয়া মুখ্যমন্ত্রীগৰাকীৰ ষড়যন্ত্রৰ বাবে বিৰোধীক এনেদৰে লক্ষ্য কৰি লোৱা হৈছে আৰু বারম্বার হেঁচা প্রয়োগ কৰি বিৰোধীক চাপত ৰাখিবৰ বাবে চেষ্টা কৰা হৈছে। মই মোৰ জ্ঞাত এইখিনি মই উত্তর দিছোঁ, কিন্তু মই অসম পুলিশক আজি আৰু এটা কথা কৈ থৈ আহিছোঁ আৰু আপোনালোকৰ জৰিয়তে ক'ব বিচাৰিছোঁ যে অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া বিৰোধীক যি নির্যাতন, বিৰোধীক যি ধৰণে তেওঁ নিষেধ কৰিবৰ কাৰণে ষড়যন্ত্র কৰিছে, ভয় খুৱাবৰ কাৰণে ষড়যন্ত্র কৰিছে, আমি ভয় নাখাওঁ। এই ধরনের অত্যাচার, এই ধরনের নির্যাতনে আমাক কেতিয়াও বিচলিত করব নোৱাৰে, আমার দলৰ কোনো কর্মীক তেওঁলোকে ভয় খুৱাব নোৱাৰে, হতাশ কৰিব নোৱাৰে। আৰু ইয়াৰ বাবে অসম আৰক্ষীৰ গৰিমা ম্লান হৈছে বুলিও ভূপেন বৰা ডাঙৰীয়াই খেদ প্ৰকাশ কৰে। ইয়াৰ সমান্তৰালকৈ যোৰহাট আৱৰ্ত ভৱনত ভূপেন বৰা ডাঙৰীয়াক থাকিবলৈ নিদিয়াক লৈও তেখেতে অসন্তুষ্টি ব্যক্ত কৰে। দেওবাৰে নিশা যোৰহাট আৱৰ্ত ভৱনত উঠা বুক কৰি থকাৰ পিছতো বাহিৰত আহাৰ গ্ৰহণ কৰি যেতিয়া আৱৰ্ত ভৱনত সোমাবলৈ আহিছিল, নিশা থাকিবলৈ আহিছিল, তেতিয়া আৱৰ্ত ভৱনৰ গেট বন্ধ কৰি কেইবাগৰাকীও নিৰাপত্তাৰক্ষীয়ে ভূপেন বৰা ডাঙৰীয়াক আৱৰ্ত ভৱনত থাকিবলৈ দিয়া অনুমতি নাই বুলি তেখেতক জানিবলৈ দিছিল আৰু তাৰ বাবেই তেখেতে নিশা হোটেলত কটাব লগা হোৱা বুলি জানিবলৈ দিছে। আৰু এনেদৰে বিৰোধীৰ ওপৰত বৰ্তমানৰ চৰকাৰখনে ব্যাপক হেঁচা প্ৰয়োগ কৰিছে বুলি তেখেতে পুনৰ খুব প্ৰকাশ কৰে। ভ্ৰষ্টাচাৰ, নিষ্পেষণ, শোষণ, বঞ্চনা আৰু স্বজন তোষণৰ যি ৰাজনীতি, বাহুবল আৰু ধনবলৰ যি ৰাজনীতি, তাৰ বিৰুদ্ধে আমাৰ সংগ্ৰাম আহি থকা সময়ত আৰু শক্তিশালী ৰূপত আমি অসমৰ ৰাইজৰ স্বাৰ্থত কৰিম। আমি সেই কথা কিন্তু অসম পুলিচক কৈছোঁ। তাৰ কাৰণে জেল হ'ব পাৰে, ফাঁচি হ'ব পাৰে, গুলি খাবলগীয়া হ'ব পাৰে, লাঠিটো খাইছোঁৱেই, খুন্দা খাইছোঁৱেই, ঠেলা খাইছোঁৱেই, আৰু কি হ'ব হ'ব, এই সংগ্রাম আপোষবিহীনভাবে চলিব। নাই, মই কৈছোঁ যে অসম পুলিচৰ ভাবমূর্তি বেয়া হৈছে, কাৰণ মোক যিজন লৰাই মাৰিলে তেওঁ কেতিয়ালৈকে খুদপোচ হোৱা নাই, মোক খানাপৰাত যোনে গতিয়ালে তাত খুদপোচ হোৱা নাই। আজিৰ পিছত পুনৰবাৰ যোৰহাট সদৰ থানাত হাজিৰ হ'বৰ বাবে নতুনকৈ কোনো জাননী জাৰি কৰা হোৱা নাই। এই ঘটনাৰ তদন্তই ভৱিষ্যতে কেনে ৰূপ লয় সেয়া লক্ষণীয় হ'ব।